হেল্ল' এভৰিৱান, মই সামিম আপোনালোক সকলোকে মোৰ চেনেল সামিমছ ৱৰ্ল্ডৰ অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলোৰে ভাল, মোৰো পিছে ভালে বাৰু। এতিয়া ৰাতি 7:10 বাজিছে আৰু ইমান বেছি গাড়ী চাউণ্ড ওলাই আছিলে ন, সেইটো কাৰণে এতিয়া মই ভইচ অভাৰতে আপোনালোকক ইণ্ট্ৰ' পাৰ্টটো দিবলগীয়া হৈছে, তাৰ কাৰণে প্লিজ বেয়া নাপাব। আৰু এতিয়া আমি যাবলৈ ওলাইছোঁ বজাৰলৈ, মানে মই, এলিছ, তাৰপিছত টুবুবা, আলফাজ আৰু লগতে বৰমাও ওলাইছে, আমি কেইটা বজাৰলৈ যাবলৈ ওলাইছোঁ। আৰু আজি হৈছে 14 অগষ্ট, ভাবিছোঁ ইণ্ডিপেণ্ডেন্স ডে'ৰ এনভাইৰমেণ্টটো আপোনালোকক দেখাওঁ বুলি। ডিব্ৰুগড় টাউনৰ সকলোতে এইবাৰ ইমান ধুনীয়াকৈ ডেক'ৰেশ্যন কৰিছে ন, আৰু ভাবিলোঁ সেইটো কাৰণে আমি অলপ চাবলৈ যাওঁ বুলি। আৰু লগতে দুটামান সৰু সুৰা বস্তুও ল'বলগীয়া আছে, সেইটো কাৰণে যাবলৈ ওলাইছোঁ। তেন্তে ব'লক এতিয়াৰ পৰাই ব্লগটো কৰিবলৈ ষ্টাৰ্ট কৰোঁ। আৰু এটা কথা, ভিডিঅ'টো একেবাৰে শেষলৈকে চাই থাকিব দেই। এইফালে দেখিছে নহয়, গোটেই চবতে মানে সকলোতে ধুনীয়াকৈ ডেক'ৰেশ্যন কৰিছে, সেয়াই আৰু আমি চাই চাই গৈ আছোঁ, লগতে আপোনালোককো দেখাই আছোঁ। আৰু জানেনে, মোৰ এইকেইদিনত কণ্টিনিউৱাছলি মই ব্লগ দিব পৰা নাইকিয়া, মোৰ মানে পেণ্ডিং ব্লগ বহুত আছে, কিন্তু ইমান বেছি দিন চব হেক্টিক হৈ গৈ আছে, সেইটো কাৰণে মই এডিট কৰিবলৈ একেবাৰে টাইম পোৱা নাইকিয়া, সেইটো কাৰণে কণ্টিনিউ হোৱা নাইকিয়া। তাৰ কাৰণে প্লিজ বেয়া নাপাব, সেইষাৰ কথাও কৈ দিলোঁ। কিছুমানে মোক সুধি আছিলে যে বা আপুনি ব্লগ কিয় দিয়া নাইকিয়া, সেইটো কাৰণে মই কৈ দিছোঁ যে কিহৰ কাৰণে মই দিব পৰা নাইকিয়া। আৰু ইমান বেছি গৰমো পৰিছে ন, আৰু ইমান মানে এলাহ নিচিনা লেজিনেছ এটা আহি যায় ন। আহি পালোঁ আমি, আৰু ইমান বেছি ভিৰ, গতিকে এইফালে এতিয়া বায়ে ফ্লেগ চাই আছে। ফ্লেগৰ প্ৰাইচসমূহ বহুত বেছি দাম হয়, এখন ডাঙৰ ফ্লেগখন তাই ল'লে, আৰু পিছত এইখন লৈ আমি ফটো ক্লিকো কৰিলোঁ, সেইটো আপোনালোকে পিছত দেখি পাব। ছানডে বুলি প্ৰায়ভাগ দোকানেই বন্ধ আছিলে, কিন্তু দেখিছে নহয় মানুহৰ ভিৰটো অলপো কমা নাইকিয়া। এইবাৰ ইণ্ডিপেণ্ডেন্স ডে'টো মানে সঁচাকৈ বহুত বেছিয়ে ভাল লাগিছে, সকলোৰে মনত বহুত বেছি ফূৰ্তি, যিহেতু আমি দুবছৰৰ মূৰত এনেকৈ ইণ্ডিপেণ্ডেন্স ডে'টো পাইছোঁ ন। আৰু এইফালে পুৰা লাউড মিউজিক বাজি আছিলে আৰু এই আংকলজনে ডান্স কৰি আছিলে, তাকে মই অলপ ভিডিঅ' কৰি দেখাই দিলোঁ। তেওঁ পুৰা সকলোকে এণ্টাৰটেইন কৰি আছিলে। আৰু এইফালে আমি ফ্লেগখন লৈ ফটো ক্লিক কৰি আছিলোঁ, মই গম পোৱা নাছিলোঁ যে এলিছে লগতে ভিডিঅ'ও কৰি দিলে। ফ্ৰুট চোৱা হৈ গ'ল আৰু এতিয়া সোমাইছোঁ আমি লেটছ গ' মিঠাই ল'বলৈ কাৰণে। আৰু চাৰিওফালে সকলোতে মানে ইমান ধুনীয়াকৈ ডেক'ৰেশ্যন কৰিছে নহয়, সেইখিনি চাই মানে মনটো আৰু বেছি ভাল লাগি গৈছে। আৰু এইফালে এতিয়া হৈ গ'ল মানে মিঠাই লোৱা হৈ গ'ল, আৰু এতিয়া ভাবিছোঁ কিবা এটা খাওঁ বুলি। মোৰ চাট খাবলৈ মন গৈ আছে, যিহেতু চাট তাত ইমান বেছিকৈ খোৱা নহয় ন, ভাবিছোঁ ফাৰ্ষ্ট প্ৰথমতে ফুচকা খাই লওঁ, তাৰপিছত এইফালে এতিয়া চাট বনাবলৈ দিছোঁ।
ইফালে এতিয়া আমি ঘৰলৈ গৈ আছোঁ। ঘৰলৈ যাওঁতে যাওঁতে চাগে আমাৰ 9:30 মানে বাজিলে নেকি, সেইখিনি টাইমত টাইমটোও চোৱা নহ'লে, আৰু মানুহৰ ভিৰত মানে ভালকৈ ব্লগটো বনাবলৈ সুবিধাও নহয়, মানে আপোনালোকক এনেকৈ কথা ক'বলৈ কাৰণে সুবিধা নহয়, সেইটো কাৰণে মই ভইচ অভাৰে দিছোঁ যিমানখিনি পাৰোঁ আপোনালোকক ডিব্ৰুগড় টাউনৰ ইণ্ডিপেণ্ডেন্স ডে'ৰ এনভাইৰমেণ্টটো দেখাবলৈ চেষ্টা কৰিছোঁ। নিশ্চয় আপোনালোকে চাই ভাল পাব। মই ব্লগটো আকৌ নেক্সট ডে'ৰ পৰা কণ্টিনিউ কৰিছোঁ আৰু আজি হৈছে 15 আগষ্ট, ইণ্ডিপেণ্ডেন্স ডে', আৰু ইণ্ডিপেণ্ডেন্স ডে' উপলক্ষে আমাৰ ৰাইজৰ সকলো মানুহ একগোট হয় এতিয়া ফ্লেগ হোষ্টিঙৰ কাৰ্যসূচীখিনি কৰিব। আৰু তাৰ আগতে যিসকল জামাতৰ ছেক্ৰেটৰী প্ৰেচিডেণ্ট সেইসকলে নিজৰ স্পীচসমূহ দাঙি ধৰিছে, আৰু এই ভিডিঅ'টো মই মোৰ আব্বাৰ পৰা ল'লোঁ যাতে এইখিনি গোটেইখিনি মেমৰি হিচাপে সদায় কাৰণে থাকি যায়, সেইটো কাৰণে আপোনালোকৰ মাজতো মই শ্বেয়াৰ কৰিলোঁ। মোৰ আৰু মোৰ পৰিয়ালৰ তৰফৰ পৰা আপোনালোক সকলোকে হেপী ইণ্ডিপেণ্ডেন্স ডে' টু অল অফ ইউ। আৰু এতিয়া আমি গৈ আছোঁ জীপ ৰাইডত, ভাবিছোঁ ইণ্ডিপেণ্ডেন্স ডে' উপলক্ষে অলপ আমি জীপ ৰাইডত যাওঁ বুলি, আৰু ভাবিছোঁ বগীবিললৈকে যাম আৰু লগতে আপোনালোককো দেখাম। বহুতো গাড়ী বাইক পূৰা ৰেলীত গৈছে ইণ্ডিপেণ্ডেন্স ডে' বুলি, আৰু জীপত গৈ মানে বেছি ভাল লাগিছে, ৱেডাৰটো ভালেই আছিলে, ইমান বেছি ৰ'দ দিয়া নাছিলে। আমি বগীবিললৈকে গ'লোঁ আৰু ভাবিছোঁ এইখিনিতে মই মোৰ ব্লগটো শেষ কৰোঁ বুলি। আশা কৰিছোঁ আপোনালোকে চাই ভাল পাব বুলি। যিসকলে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাইকিয়া, প্লিজ আশা ৰাখিছোঁ আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে কমেণ্ট কৰিও জনাব মোৰ ব্লগ চব চাই কেনেকুৱা লাগে। তেন্তে আজিলৈ ইমানেই, আকৌ এটা নতুন ব্লগৰ সৈতে আপোনালোকৰ মাজলৈ আহি আছোঁ। নাও, বাই বাই।